অস্বাভাবিক ভাবে হ্রাস কেঁচা চাহপাতৰ মূল্য। মূৰে কপালে হাত দিছে ক্ষুদ্ৰ চাহ খেতিয়কসকলে। কলিয়াবোৰৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলৰো দুখ লগা অৱস্থা। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৰে কলিয়াবোৰতো কেঁচা চাহপাতৰ মূল্য হ্ৰাস হোৱাৰ ফলত বিপদত পৰিছে ক্ষুদ্ৰ চাহ খেতিয়কসকল। কলিয়াবোৰৰ বামুনী অঞ্চলৰ প্ৰায় 250 জন ক্ষুদ্ৰ চাহ খেতিয়কৰ কেঁচা চাহপাতৰ মূল্য হ্ৰাসৰ বাবে শ্ৰমিকে দৈনিক হাজিৰা দিয়াৰ ক্ষেত্ৰতো অসুবিধাৰ সন্মুখীন হৈছে। কেঁচাপাতৰ মূল্য হ্ৰাস হৈছে, সেইকাৰণে আমি ক্ষুদ্ৰ চাহ খেতিয়কসকল বৰ বিভিন্ন অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে, যাৰ কাৰণে আমি বাগিচাৰ লেবাৰ চলোৱা চাহ শ্ৰমিকসকলৰ পাৰিশ্ৰমিক দিবলৈ অক্ষম হৈ গৈছোঁ। আৰু চাহ বাগিচাত আমাৰ সাৰৰ পৰা আদি কৰি কীটনাশক দ্ৰব্য প্ৰয়োগ কৰিবলগীয়া হয়, সেইখিনি বহুত আজিকালি দাম বাঢ়িছে, যাৰ বিনিময়ত আমি চাহ বাগিচাবিলাক চলোৱা এটা অসুবিধাত পৰি গৈছোঁ। গতিকে আমি চৰকাৰলৈ স্মাৰকপত্ৰ যোগে মুখ্যমন্ত্ৰীলৈ আমি অনুৰোধ জনাইছিলোঁ যাৰে ইয়াৰ এটা ব্যৱস্থা কৰি কেঁচা চাহপাতৰ যাতে উচিত মূল্য পায় তাৰ এটা ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে। উল্লেখ্য যে কলিয়াবোৰৰ বামুনী অঞ্চলৰ পৰা অসমৰ বিভিন্ন প্ৰান্তলৈ প্ৰত্যেক দিনাই বৃহৎ পৰিমাণৰ চাহপাত ৰপ্তানি হয়, কিন্তু বৰ্তমান চাহপাতৰ মূল্য হ্ৰাসৰ বাবেই চিন্তিত হৈ পৰিছে ক্ষুদ্ৰ চাহ খেতিয়কসকল। উপায়ন্তৰ হৈ ক্ষুদ্ৰ চাহ খেতিয়কসকলে চৰকাৰক কেঁচা চাহপাতৰ মূল্য বৃদ্ধি কৰি সকাহ দিবলৈ অনুৰোধ কৰিছে। কলিয়াবোৰৰ পৰা ৰূপজ্যোতি গোস্বামীৰ ৰিপৰ্ট, ঈশান নিউজ।